নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আজি নতুনকৈ মুকলি হোৱা জবসমূহৰ আপডেট আপোনালোকৰ কাৰণে লৈ আহিছো গতিকে ভিডিঅ'টো অকনো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব এক নম্বৰ পোষ্ট ডন বস্কো স্কুল সাচিপুৰ দৰং ৰিকুৱেষ্ট ততে ডন বস্কো স্কুলখনত পোষ্ট মুকলি কৰা হৈছে ইয়াতে সাবজেক্ট টিচাৰ শিক্ষক বিচৰা হৈছে প্ৰথমৰ সাবজেক্টটো হৈছে সায়েন্স আৰু ম্যাথমেটিক্স তো এই দুটা সাবজেক্ট পঢ়াব পৰাকৈ শিক্ষক বিচৰা হৈছে এডুকেশনাল কোৱালিফিকেশন বিএসসি এমএসসি ইন পিসিএম কম্বিনেশন বিচৰা হৈছে ইন্টাৰভিউ লোৱা হ'ব ইয়াৰ কাৰণে 26 আগষ্ট মানে পুৰোহিলৈ ইয়াৰ ইন্টাৰভিউ হ'ব স্যাটাৰডে দিনা যদি ইন্টাৰেষ্টেড কোনোবা আছে ইন্টাৰভিউটো এটেন্ড কৰিব ইন্টাৰভিউটো ভালদৰে দিলে আপোনালোকে পোষ্টটো পাই যাব তো ইছুক প্ৰাৰ্থীসকলে ইয়াতে এটা মেইল দিয়া হৈছে তাতে আপোনালোকৰ ৰেজিউমখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব ইয়াতে কন্টাক্ট নম্বৰ দিয়া হৈছে দুটা যদি আপোনালোকে পোষ্টৰ বিষয়ে কিবা জানিব বিচাৰে ইয়াতকৈ বেছি তেনেহলে নম্বৰটা যোগাযোগ কৰিব নম্বৰটা যোগাযোগ কৰি পোষ্টৰ বিষয়ে গোটেইখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট 25 আগষ্টলৈকে দিয়া হৈছে মানে অহাকালিলৈকে ইয়াৰ লাষ্ট ডেট দিয়া হৈছে কোনোবা যদি ইন্টাৰেষ্টেড আছে অতি সোনকালে পোষ্টৰ কাৰণে আবেদন কৰি ল'ব ইয়াৰ পিছতে নেক্সট পোষ্টটো হৈছে ফিমেল টিচাৰ ৰিকোয়াৰ্ড ফৰ এ প্ৰি স্কুল এট শিলপুখুৰী তো শিলপুখুৰী প্ৰি স্কুলৰ ফালৰ পৰা ফিমেল টিচাৰ বিচৰা হৈছে শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট বিচৰা হৈছে উইথ মন্টেছৰী ট্ৰেইনিং ইজ প্ৰিপেড তো ইয়াতে যোনসকল ক্যান্ডিডেটৰ মন্টেছৰী ট্ৰেইনিং কৰা আছে তেওঁলোকে প্ৰিপেড পাই যাব বাকি গ্ৰেজুৱেট সকলে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব অনলি ফিমেল বিচৰা হৈছে সেইবাবে ফিমেল সকলেহে পোষ্টৰ কাৰণে আবেদন কৰিব তো ইছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো ইমেইল আইডি দিয়া হৈছে তাতে আপোনালোকৰ ৰেজিউমখন সেন্ড কৰি দিব সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব তো এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টো এটা কৈ লাইক কৰি দিব ইয়াৰ পিছতে 3 নম্বৰ পোষ্টটো হৈছে কালকি ফিউচাৰ ইনফোটেক কামৰূপ ডিস্ট্ৰিক্ট ৰিকোয়াৰ্ড দুটা পোষ্ট মুকলি কৰা হৈছে প্ৰথমৰ পোষ্টটো হৈছে গ্ৰাফিক্স ডিজাইনাৰ আৰু সেকেন্ড পোষ্টটো হৈছে ভিডিও এডিটৰ তো এই দুটা পোষ্টত যদি কোনোবা ইন্টাৰেষ্টেড আছে পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব ইয়াতে আপোনালোকৰ গ্ৰাফিক্স ডিজাইনাৰত কাম কৰিব লাগে আৰু ভিডিও এডিটৰত কাম কৰিব লাগে স্যালাৰি পাই যাব 15000 পৰা 25000 টকা প্ৰতি মাহে দৰমহা পাই যাব জেন্ডাৰ মেল আৰু ফিমেল দুই সকলে এপ্লাই কৰিব পাৰিব তো ইয়াতে পুৰুষ মহিলা সকলোৱে পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব আৰু এটা জব ডেসক্ৰিপচনটো দিয়া হৈছে ক্ৰিয়েট নিউ ডাটাবেস এণ্ড ৱৰ্ক ক্ৰিয়েট মাল্টিপল স্যাম্পল অফ ৱৰ্কিং ক্যাটাগৰী আপডেটিং yourself এণ্ড কোম্পানী একৰ্ডিং টু টাইম তো এইকেইটা হৈছে আপোনালোকৰ জব ডেসক্ৰিপচন গোটেইকেইটা ভালদৰে চাই ল'ব ইছুক প্ৰাৰ্থীসকলে ইয়াতে এটা কন্টাক্ট নম্বৰ দিয়া হৈছে নম্বৰটো যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব আৰু পোষ্টৰ বিষয়ে যদি কিবা জানিব বিচাৰে ইয়াতকৈ বেছি যদি আপোনালোকৰ কিবা কোৱেশ্চন আছে নম্বৰটো যোগাযোগ কৰিব তেওঁলোকৰ ফালৰ পৰা সকলোখিনি জনাই দিয়া হ'ব ইয়াৰ পিছতে 4 নম্বৰ পোষ্টটো হৈছে পিজিটি টিচাৰ ৰিকোয়াৰ্ড পোষ্ট গ্ৰেজুৱেট টিচাৰ বিচৰা হৈছে এডুকেশনাল কোৱালিফিকেশন এমএসসি বিচৰা হৈছে ইন ফিজিক্স ফ্লুয়েন্সি ইন ইংলিছ এণ্ড আছামিজ তো এমএসসি বিচৰা হৈছে যোন সকলে ফিজিক্সত এমএসসি কৰা হৈছে তেওঁলোকে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব ইয়াৰ লগতে ইংলিছ আৰু আছামিজ দুইটা ল্যাঙ্গুৱেজে আপোনালোকে ভালদৰে ক'ব পৰা আৰু লিখিব পৰা সকলোখিনি থাকিব লাগিব মানে ভালকে ক'ব পৰা হ'ব লাগিব স্যালাৰিটো মেনশন কৰা হোৱা নাই কিমান টকা দৰমহা দিয়া হ'ব এটা ভাল স্যালাৰি আপোনালোকে পাই যাব জব লোকেশনটো দিয়া হৈছে আনন্দৰাম বৰুৱা একাডেমি বিজিনি চিৰাং ইয়াতে আপোনালোকে এই আনন্দৰাম বৰুৱা একাডেমিতে এই পোষ্টটো কৰিব পাৰিব ইন্টাৰেষ্টেড পাৰসন সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ ৰেজিউমখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব আৰু এটা কন্টাক্ট নম্বৰ দিয়া হৈছে যদি আপোনালোকে পোষ্টৰ বিষয়ে আৰু কিবা জানিব বিচাৰে নম্বৰটো যোগাযোগ কৰিব গোটেইখিনি ভালদৰে জানি ল'ব পাৰিব ইয়াৰ পিছতে 5 নম্বৰ পোষ্টটো হৈছে স্প্ৰিংডেল ইন্টাৰনেশ্যনেল স্কুল গুৱাহাটী ৰিকোয়াৰ্ড তো এটা গুৱাহাটীৰ স্প্ৰিংডেল ইন্টাৰনেশ্যনেল স্কুলৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে পোষ্টটো মুকলি কৰিছে ড্ৰাইভাৰৰ বিভাগত গাড়ী চালকৰ বিভাগত পোষ্টটো মুকলি কৰা হৈছে শিক্ষাগত অৰ্হতা হাই সেকেন্ডাৰী পাছ হলে পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব বহুতে কমেন্ট কৰি থাকে হাই সেকেন্ডাৰী পাছৰ পোষ্ট বিচাৰি থাকে 8 পাছৰ পোষ্টটো বিচাৰি আছে বৰ্তমান তো এটা মুকলি হোৱা নাই সেইবাবে মই আনিব পৰা নাই
হায়াৰ ছেকেণ্ডাৰী পাছৰ পোষ্ট বিচাৰি থাকে তেওঁলোকে আৰু ড্ৰাইভাৰৰ পোষ্ট বিচাৰি থাকে তো আপোনালোকে এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব ইয়াত আপোনালোকৰ ড্ৰাইভাৰৰ বিভাগত পোষ্টটো মুকলি কৰা হৈছে ইয়াৰ লগতে হায়াৰ ছেকেণ্ডাৰী পাছ হ'লে পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব এক্সপিৰিয়েন্স থকা এই ৰিলেটেড ফিল্ড ইজ প্ৰিফাৰ্ড তো এই ড্ৰাইভাৰৰ পোষ্টটো যদি আগতে এক্সপিৰিয়েন্স আছে এনেকুৱা কাম কৰা স্কুলৰ গাড়ী চলোৱা যদি আগতে এক্সপিৰিয়েন্স আছে তেনেহ'লে সেইসকলে প্ৰিফেৰেবল পাই যাব ইয়াৰ লগতে এজ এ স্কুল বাছ ড্ৰাইভাৰ তো আপোনালোকে এখন স্কুল বাছ চলাব লাগিব সেইবাবে ইয়াতে বহুত ৰেছপন্সিবলৰ কথা আহি পৰে ৰেছপন্সিবলি আপোনালোকে গাড়ীখন চলাব লাগিব ভালদৰে সেইবাবে মানুহজন ভাল হ'ব লাগিব আৰু ইয়াৰ লগতে আপোনালোকে সৰু সৰু ল'ৰা-ছোৱালীক স্কুলত আনিব লাগিব টাইম মতে স্কুলত পিক আপ কৰিব লাগিব ঘৰৰ পৰা পিক আপ কৰি স্কুলত মানে পোৱাবহি লাগিব টাইম মতে আৰু সেফলি তো ভালদৰে আকৌ ৰিটাৰ্ণ আপোনালোকৰ ঘৰত ড্ৰপ কৰিব লাগিব সেইবাবে এজন ভাল মানুহ লাগিব এই পোষ্টটোৰ কাৰণে যেহেতু সৰু ল'ৰা-ছোৱালী লাইফৰ ৰিস্কৰ কথা আছে সেইবাবে এজন ভাল মানুহ ইয়াতে বিচৰা হৈছে স্যালাৰি 10000 টকা প্ৰতিমাহে দৰমহা দিয়া হ'ব প্ৰতিমাহে আপোনালোকে 10000 টকাকৈ দৰমহা পাই যাব ইছু প্ৰাৰ্থী কোনোবা যদি আছে ড্ৰাইভাৰ পোষ্টৰ কাৰণে আবেদন কৰিবলৈ ইয়াতে যোনটো কন্টাক্ট নম্বৰ দিয়া হৈছে তাতে আপোনালোকে কন্টাক্ট কৰিব যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু পোষ্টৰ ওপৰত যদি আৰু কিবা জানিব বিচাৰে বা আপোনালোকৰ কিবা কোৱেশ্চন আছে সকলোখিনি এই নম্বৰটো যোগাযোগ কৰি জানি ল'ব পাৰিব ইয়াৰ পিছতে 6 নম্বৰ পোষ্টটো হৈছে ভেকেন্সি ফৰ পিজিটি একাউন্টেন্সি এণ্ড এডমিনিষ্ট্ৰেটিভ assistant cum accountant from reputed secondary school in Beltola Guwahati এখন secondary স্কুলত হায়াৰ সেকেন্ডাৰী স্কুলত এই পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটী বেলতলাত ইয়াতে আপোনালোকৰ পোষ্ট গ্ৰেজুৱেট একাউন্টেন্ট বিচৰা হৈছে পোষ্ট গ্ৰেজুৱেট টিচাৰ বিচৰা হৈছে ইয়াৰ লগতে একাউন্টেন্সি এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট কুম একাউন্টেন্ট বিচৰা হৈছে যদি কোনোবা ইন্টাৰেষ্টেড পাৰসন আছে ইয়াতে যোনটো হোৱাটছআপ নম্বৰ দিয়া হৈছে তাতে আপোনালোকৰ ৰিজিউমখন সেন্ড কৰি দিব সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব ইয়াৰ পিছতে 7 নম্বৰ পোষ্টটো হৈছে সায়েন্স টিচাৰ আপ টু ক্লাছ 10 তো ক্লাছ 10 লৈকে পঢ়াব পৰা সায়েন্স টিচাৰ বিচৰা হৈছে ওয়াক ইন ইন্টাৰভিউ আৰম্ভ হ'ব 26 আগষ্টত ইয়াৰ ওয়াক ইন ইন্টাৰভিউ হ'ব যদি কোনোবা ইন্টাৰেষ্টেড আছে তেনেহলে ওয়াক ইন ইন্টাৰভিউটো দিব 26 আগষ্টৰ দিনা টাইমটো হৈছে আগবেলা 9টাৰ পৰা আবেলি 1টা বজালৈকে আপোনালোকৰ ওয়াক ইন ইন্টাৰভিউটো হ'ব ইন্টাৰেষ্টেড পাৰসন সকলে ইয়াতে ওয়াক ইন ইন্টাৰভিউটো দিব ভালদৰে যদি ইন্টাৰভিউ ভালদৰে দিয়ে পোষ্টটো আপোনালোকে পাই যাব কোনোবা যদি সায়েন্স টিচাৰ কৰিব বিচাৰে মানে সায়েন্সৰ টিচাৰ যদি কোনোবা কৰিব বিচাৰে ওয়াক ইন ইন্টাৰভিউটো এটেন্ড কৰি ল'ব ভেনুটো দিয়া হৈছে বিদ্যা মন্দিৰ স্কুল নাৰেংগী তিনিআলি তো নাৰেংগী তিনিআলি যোনখন বিদ্যা মন্দিৰ স্কুল আছে তাতে আপোনালোকে ইন্টাৰভিউটো এটেন্ড কৰিব লাগিব নম্বৰ দিয়া হৈছে ইছু প্ৰাৰ্থী সকলে নম্বৰটো যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব আৰু যদি কিবা জানিব বিচাৰে নম্বৰটো যোগাযোগ কৰিব সকলোখিনি ভালদৰে জানিব পাৰিব তো এইখিনিতে আপোনালোকক এটা কথা কওঁ আপোনালোকে ইন্টাৰভিউ বিলাক চাকৰি পাম বুলি দিয়াটো প্ৰয়োজন নহয় মানে আপোনালোকে চাকৰি পাম বুলি হে যে ইন্টাৰভিউ দিবা তেনেকুৱা নহয় ইন্টাৰভিউ বিলাক এটেন্ড কৰিব ইন্টাৰভিউ বিলাক এটেন্ড কৰিলে কি হ'ব আপোনালোকে চাকৰিটো পাওক বা নাপাওক ইন্টাৰভিউটো যদি এটেন্ড কৰে আপোনালোকৰ এটা এক্সপেৰিয়েন্স হ'ব নিজৰে এক্সপেৰিয়েন্স হ'ব আৰু নেক্সট এটা পোষ্টৰ কাৰণে যেতিয়া ইন্টাৰভিউ দিব যাব কিছু আপোনালোকৰ প্ৰিপাৰেচন হ'ব তাৰ বাবে কিছুমান এক্সপেৰিয়েন্স হ'ব কেনেকুৱা ধৰণৰ ইন্টাৰভিউত কেনেকুৱা ধৰণৰ কোৱেশ্চন সোধে বা কেনেকুৱা কি কৰে সকলোখিনি আপোনালোকে নিজে জানিব পাৰিব সেইবাবে চাকৰিটো পাওক বা নাপাওক ইন্টাৰভিউ বিলাক এটেন্ড কৰি যাব তাৰ কাৰণ আপোনালোকৰ বহুত প্লাস পইণ্ট আছে ইন্টাৰভিউ বিলাক যদি এটেন্ড কৰি যায় বহুত প্লাস পইণ্ট আছে বহুতো কথা নজনা কথা জানিব পাৰিব বহুতো এক্সপেৰিয়েন্স আপোনালোকৰ হ'ব ইন্টাৰভিউ ওপৰত সেইবাবে আপোনালোকে ইন্টাৰভিউ বিলাক এটেন্ড কৰিব ইয়াৰ পিছতে 8 নম্বৰ পোষ্টটো হৈছে ওয়ান্টেড সেলস এক্সিকিউটিভ ফৰ কেপছ ইন্টাৰনেশ্যনেল প্ৰাইভেট লিমিটেডৰ ফালৰ পৰা মুকলি কৰিছে এই পোষ্ট সেলস এক্সিকিউটিভত কেপছ ইন্টাৰনেশ্যনেল প্ৰাইভেট লিমিটেডৰ ফালৰ পৰা এই পোষ্টটো মুকলি কৰা হৈছে ইয়াতে শিক্ষাগত অৰ্হতা HSLC পাছ হলে এপ্লাই কৰিব পাৰিব মানে 10 পাছ মেট্ৰিক পাছ কৰা ক্যান্ডিডেট সকলে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব স্যালাৰি কমিশন বেচিছ আপোনালোকৰ স্যালাৰি দিব কমিশনৰ টাইপত স্যালাৰি পাব ইয়াৰ লগতে PF ESI আপোনালোকে এই বেনিফিট সমূহ পাই যাব জব লোকেশনটো হৈছে শিৱসাগৰ সোণাৰী যোৰহাট তো এইকেইটা লোকেশনত আপোনালোকৰ পোষ্টটো মুকলি কৰা হৈছে আৰু মাজতে এটা মই ভিডিঅত মানে পোষ্টৰ এনেকা পোষ্ট দিছিলো মাজতে এটা ভিডিঅত তাতো এটা সোণাৰী লোকেশন আছিল আৰু এজনে কমেন্ট কৰি সুধিছিলে যে সোণাৰীটো কোড পৰে কবচোন তো আপোনালোকে আপোনালোকৰ মোবাইল আছে প্ৰত্যেকৰ হাতত মোবাইল থাকে আজিকালি তো আপোনালোকে তাতে গুগল মেপত গৈ যদি সোণাৰীটো সাৰ্চ কৰি দিয়ে সোণাৰী কোন ডিস্ট্ৰিক্টত পৰে কি সকলোখিনি জানি ল'ব পাৰিব ঠিক আছে
তো আপোনালোকে গুগলত গৈ সাৰ্চ কৰি দিব সোণাৰী তো আপোনালোকে সোণাৰীটো কোড পৰে কি কথা সকলোবোৰ দেখাই দিব তো ইয়াতে যদি কোনবা ইছুক প্ৰাৰ্থী আছে তেনেহলে এটা নম্বৰ দিয়া হৈছে শিৱসাগৰৰ কাৰণে এটা নম্বৰ আৰু যোৰহাটৰ কাৰণে এটা নম্বৰ তো আপোনালোকে নম্বৰ দুটাত যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু এই পোষ্টৰ বিষয়ে যদি কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব ইয়াৰ পিছৰ 9 নম্বৰ পোষ্টটো হৈছে এপ্লিকেশন আৰ ইনভাইটেড ফ্ৰম দা পোষ্ট অফ মাল্টিটাস্ক এট মৰিগাঁও স্কুল তো মৰিগাঁও স্কুলত মাল্টিটাস্কৰ পোষ্ট মুকলি কৰা হৈছে যদি কোনোবা ইন্টাৰেষ্টেড আছে নম্বৰ দিয়া হৈছে নম্বৰটো যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব আৰু পোষ্টৰ বিষয়ে গুটেখিনি ভালদৰে জানি ল'ব পাৰিব ইয়াৰ পিছতে 10 নম্বৰ পোষ্টটো হৈছে সুকাফা টি ফেক্টৰী সোনাৰী ৰিকুৱেট তো এই পোষ্টটো সুকাফা টি ফেক্টৰীত মুকলি কৰা হৈছে আৰু ইয়াৰ লোকেশনটো হৈছে সোনাৰী তো এই পোষ্টটো সোনাৰীতে মুকলি কৰিছে পোষ্টটো মুকলি কৰা হৈছে মেকানিক্যাল ফিটাৰৰ ওপৰত স্যালাৰি 10000 পৰা 20000 টকা প্ৰতি মাহে দৰমহা পাই যাব বেনিফিট পাব ইয়াৰ লগতে পিএফ ফুড প্ৰভাইডেড তো আপোনালোকৰ দৰমহাটো দিব ইয়াৰ লগতে পিএফ প্ৰভিডেন্ট ফাণ্ড যোনটো ইনস্যুৰেন্স আছে সেই ইনস্যুৰেন্সটো পাই যাব ইয়াৰ লগতে ফুড প্ৰভাইডেড দিয়া হ'ব ইয়াতে আপোনালোকৰ ৰিকুৱাৰমেন্ট অফ অপাৰেটৰ ফৰ অটোমেটিক মাইলিং চেজিং মেচিন ফৰ আৱাৰ চিটিসি ব্লক টি production unit and full knowledge of CTC CFM operating and maintenance তো এখিনি আপোনালোকৰ বিচৰা হৈছে ইছু পাৰ্টি সকলে এটা নম্বৰ দিয়া হৈছে নম্বৰটো যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব আৰু পোষ্টৰ বিষয়ে যদি কিবা জানিব বিচাৰে কিবা কোৱেশ্চন আছে নম্বৰটো যোগাযোগ কৰি সকলোখিনি জানি ল'ব পাৰিব লাষ্ট ডেট 25 আগষ্টলৈকে দিয়া হৈছে আজি 24 আগষ্ট অহাকালিলৈকে ইয়াৰ লাষ্ট ডেট আছে অতি সোনকালে পোষ্টৰ কাৰণে আবেদন কৰি ল'ব যদি কোনোবা ইন্টাৰেষ্টেড আছে ইয়াৰ পিছৰ 11 নম্বৰ শেষৰ পোষ্টটো হৈছে এপ্লিকেশন আৰ ইনভাইটেড ফ্ৰম দা পোষ্ট অফ সিকিউৰিটি গাৰ্ড এট সাৰ্ভিস এজেন্সি ইন গুৱাহাটী তো গুৱাহাটী এটা সাৰ্ভিস এজেন্সি ফালৰ পৰা সিকিউৰিটি গাৰ্ডৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে যদি কোনোবা ইন্টাৰেষ্টেড আছে সিকিউৰিটি গাৰ্ডৰ কাৰণে এপ্লাই কৰিব কাৰণে তো তেওঁলোকে এপ্লাই কৰিব পাৰিব মেট্ৰিক পাস 8 পাস হলে পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব স্যালাৰি ক্যান্ডিডেট ওয়াৰ্কিং ডিপেন্ডিং তো আপোনালোকৰ কামৰ ওপৰত ডিপেন্ড কৰিব কিমান টকা দৰমহা দিয়া হ'ব ইয়াতে তো এটা দৰমহাটো মেনশন কৰা হোৱা নাই আপোনালোকৰ কামটো চাই কামৰ ওপৰত ডিপেন্ড কৰিব কিমান টকা আপোনালোকে দৰমহা পাব ডাইৰেক্ট জয়নিং ইয়াৰ কাৰণে কোনো ইন্টাৰভিউ দিব নালাগে কোনো আপোনালোকৰ পৰীক্ষা একো দিব নালাগে ডাইৰেক্ট জয়েন কৰিব পাৰিব এপ্লাই ফিজ নো কোনো ধৰণৰ এপ্লিকেশন ফিজ দিব নালাগে এপ্লাই কৰাৰ বাবদ কোনো ধৰণৰ মাসুল দিব নালাগে ফ্ৰী কে এপ্লাই কৰিব পাৰিব ৰিসিভ পাৰ্টি সকলে এটা দুটা কন্টাক্ট নম্বৰ দিয়া হৈছে নম্বৰ দুটা যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব আৰু যদি কিবা জানিব বিচাৰে নম্বৰ দুটা যোগাযোগ কৰিলে সকলোখিনি জানিব পাৰিব সো বন্ধু বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লহা প্ৰাইভেট জবৰ আপডেট আৰু পোষ্টসমূহৰ কাৰণে যদি এপ্লাই কৰিব বিচাৰে ইয়াতে এপ্লাই কৰিব পাৰিব এপ্লাই কৰাৰ বাবদ একো মাসুলৰ ফিজ দিব নালাগে ফ্ৰী কে এপ্লাই কৰি ল'ব তো আজিৰ ভিডিওটো ইমানে আছিল ভিডিওটো চাই ভাল পালে ভিডিওটো এটা লাইক কৰি দিব চেনেলটো যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব এনে ধৰণৰ নতুন নতুন জবৰ আপডেটৰ নটিফিকেশনবোৰ পাই থাকিবৰ কাৰণে আশা কৰো ভিডিওটো চাই আপোনালোকে উপকৃত হ'ব ভিডিওটো চোৱাৰ বাবে ধন্যবাদ